ওয়েজদা এটো কিন্তু আমার শেষৰ হিতা আৰু হিতাৰ নাম হল মা তোমাৰ বাবে ইয়াত মানে কম্পেটিবিলিটি টেষ্ট এটাও আছে মানে আপুনি আপোনাৰ মা কিমান জানে মই অলৰেডি আপোনাৰ মাৰ পৰা কেইটামান প্ৰশ্ন সুধিলোঁ উত্তৰো পালোঁ সেই উত্তৰকেইটা আপোনাৰ সোধা প্ৰশ্নকেইটাৰ উত্তৰৰ লগত মিলে নে নিমিলে সেইটো চাম কিন্তু আপুনি সাজুনে সাজু আচ্ছা আপুনি কওকচোন আপোনাৰ মায়ে ভাল পোৱা প্ৰিয় গায়কজন কোন দেউতা একদম শুদ্ধ উত্তৰ মাৰ বেষ্ট ফ্ৰেণ্ড গৰাকীৰ নাম মাৰ স্কুলতে কাম কৰিছিল চৌধুৰী আণ্টি ৰাজু চৌধুৰী আচ্ছা মাৰ গাঁওখনৰ নাম বহৰী আপোনাক বাৰু অলৰেডি মায়ে উত্তৰবোৰ ক'লে নেকি নাই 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 মাৰ গাঁওখনৰ নাম জানোৱেই মই আচ্ছা ঠিক আছে আপোনাৰ মাৰ কোন চনত বিয়া হৈছিল 60 হৈছিল 63 পৰা 65ৰ ভিতৰত হৈছিল সেইটো গোলমোল উত্তৰ দিলে নহ'ব নহয় সঠিক উত্তৰ এটা দিয়ক 64 কৰেক্ট আনসার আচ্ছা মায়ে বাৰু নিউজ কোনটো মাধ্যমৰে লৈ ভাল পাব নিউজ পেপাৰ নে ৰেডিঅ' নিউজ পেপাৰ কাৰণ অনাবাৰ তেওঁ পেপাৰখন লৈয়ে ব্যস্ত আৰু সেইকাৰণে মই হাত চাপৰিও বজাই দিছোঁ কাৰণ গোটেইকেইটা প্ৰশ্নৰ আপুনি শুদ্ধ উত্তৰ দিছে আপুনি কম্পিটিভলি টেষ্টত পাছ এতিয়া উমেশ দা সময় কিন্তু মাৰ কাৰণে কিবা এটা কৰাৰ তাৰ আগতে মই আপোনাক এটা প্ৰশ্ন সুধিব খোজোঁ আপোনাৰ এটা গান দুচকু কাজলৰে ভৰা আপুনি বিশ্বাস কৰক সেই গানটো ইমান বাজিছে মানে কণমানি এটাকো যদি আপুনি সোধে সিও মানে ধুনীয়াকৈ গানটো গাব পাৰিব আৰু জানেও গানটো গানটোৰ পিছত কিবা কাহিনী আছেনে কেনেকৈ বাৰু গানটোৰ মানে সুৰবোৰ আপোনাৰ মনলৈ আহিল সুৰটো আচলতে মন নহয় এইটো দুলুমণি শইকীয়া আছিলে লেখা কথা হয় মই কেৱল মিউজিক হেৰি কৰিছিলোঁ তাৰপিছত সি মানে সেই যে আপ জেচা কৰি মেৰে জিন্দগী মে তাতে সেই গানটোত এনেকৈ এটা বস্তু বাজি থাকে সেই বস্তুটো আচলতে সি বিচাৰি আছে তাৰপিছত মই এই মানে এনেই জাষ্ট বজালোঁ আৰু টিং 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 এনেকৈ এই বস্তুটোৱে লাগে তাৰপিছতে গানটোৰ মিউজিক আৰম্ভ হ'ল আৰু সেইটো আচৰিতভাৱে মানে অসমৰ মানুহে খুব ধুনীয়াকৈ আঁকোৱালি লৈছে এইটো আচলতে গোটেইখিনি অকল মোৰ বুলি ক'লে নহ'ব এইটো ধৰক ময়ো আছোঁ মই নাথাকা বুলি নকওঁ দুলুমণি কৃষ্ণমণিনাথ মই এইবিলাক মানে আটাইৰে মানে হেৰিত এইটো মানে এটা গান মানে মাইলৰ খুটি হৈ থাকে আৰু কেতিয়াবা আপুনি ধৰক ফাংচনলৈ গৈছে ফাংচনত এই গানটো বাজি আছে কেনেকুৱা ফিলিংবোৰ আছেনে প্ৰথমতে ভাল লাগিছিল তাৰমানে আহি মোৰ গান বাজিছে দেই কিন্তু পাছলৈ মানে এটা গানকে ইটো গাই সিটো গাই সিটো পাছলৈ মানে খং উঠা হ'ল আৰু বেলেগ গান নাই নেকি এনেকুৱা টাইপৰ আহে তাৰমানে লাষ্টলৈ এনেকুৱা কিন্তু আপোনাৰ গানটো চাওক তেনেহ'লে কিমান জনপ্ৰিয় হৈ পৰিছে যে সকলোৱে গায় আজি আপোনাৰ মাৰ কাৰণে আপুনি বাৰু কি কৰিব কি কৰিম বাৰু আপোনাৰ ওচৰত কীবৰ্ড আছে আপুনি যদি কিবা এটা বজাই শুনাই অকণমান গুণগুণাই খুব ভাল লাগিব গান আচলতে নাগাওঁ তথাপিও আজি মাৰ কাৰণে থেংক ইউ চ' মাছ গ'লে ওলাই থাকিব কিন্তু তথাপিও আমাৰ এই অনুষ্ঠানটিৰ যোনটো শিৰোনাম সেইটো লৈ পেলাই আপুনি অকণমান কিবা এটা গুণগুণালে সেইটোৱেই মোৰ কাৰণে বহুত ডাঙৰ কথা আমাৰ এই গোটেই টীমটোৰ কাৰণে বহুত ডাঙৰ কথা থেংক ইউ চ' মাছ উমেশ দা আৰু এনেদৰে নিজৰ কামবোৰ যেন আগুৱাই নিয়ে নতুন কিবা প্ৰজেক্ট হাতত নতুন প্ৰজেক্ট চলি আছে অনিমা বাইদেউ অনিমা চৌধুৰী বাইদেউৰ প্ৰজেক্ট চলি আছে এটা তাৰপিছত পৰাগ বুলি ল'ৰা এটাৰ মডাৰ্ণৰ কাম চলি আছে তাৰপিছত অলপ দিন আগতে থিয়েটাৰৰ কাম শেষ কৰিলোঁ ভাগ্যদেৱী থিয়েটাৰত কাম কৰিছোঁ চলি আছে চলি আছে মোটামুটি চলি আছে মানে কামবোৰ যেন আৰু ভাল হওক সেই আশা কৰিলোঁ আপোনাৰ দুটা ল'ৰা আছে সিহঁতক লৈ কি আশা কি সপোন ভাবিছিলোঁ সিহঁতেও মানে মোৰ নিচিনা লাইনত আহক কিন্তু নাই সিহঁতে লাইনত আচলতে মিউজিক লাইনত নাই সিহঁতে ডাঙৰটোৰ মোটামুটি তাৰ হেৰি সি কিবা ভিডিঅ' লাইনৰ কাম কৰি থাকে নিজে নিজে ভিডিঅ'ৰ কিবা কিবি কৰি থাকে ভিডিঅ'ৰ
কার্টুন বনায় কার্টুনটো চলি যায় এগুলো কই থাকে এখানে আচ্ছা অ্যানিমেশনত ইন্টারেস্ট অ্যানিমেশনত বহুত ইন্টারেস্ট আছে গতিকে হি যদি ইন্টারেস্ট লয় তেতিয়া তাক তাতে লগাম বুলি মই মানে ভাবি আছো আর খরুটো খরুটো বহুত খরু আছে বহুত খরু তথাপিও উমেশদা আজি আপনার হইতে কথা পাতিলো আপনার মাক লগ পালো খুবই ভাল লাগিল আপনার যেন গোটেই জীবনটো এনেদরে ধুনিয়া হৈ থাকক রামধেনুৰ সমূহ পৰিয়ালৰ তৰফৰ পৰা মই সেই আশা কৰিলোঁ মোৰ শুভেচ্ছা শুভকামনা আপোনালৈ থাকিল ময়ো গোটেই ৰামধেনু পৰিয়ালৰ লগতে তোমালৈ গোটেই আজিৰ মুহূৰ্ত গোটেই আটাইকে মোৰ আন্তৰিক ধন্যবাদ জনাইছোঁ